ৰাজ্যত আকৌ এনকাউণ্টাৰ এবাৰ এনকাউণ্টাৰ বোকাখাটত এই ঘটনাটো এনেধৰণৰ যে বোকাখাটত কালিৰ দিনটোত এটা ঘটনা সংঘটিত হৈছিল ডকাইতি কাণ্ড সংঘটিত হৈছিল দিন ডকাইতি বুলি যাক কোৱা হৈছিলে এগৰাকী শিক্ষকে ঘৰলৈ আহি থকা সময়তে তেওঁক গুলিওৱা হৈছিল তেওঁ ভৰিত আঘাত প্ৰাপ্ত হৈছিল পৰৱৰ্তী সময়ত তেওঁক জে এম চি এইচত প্ৰেৰণ কৰা হয় আৰু তেওঁৰ বাইকখন লৈ উদ্ধাৰ হৈছিল দুই দুৰ্বৃত্ত তাৰপিছতে আৰক্ষীয়ে চলালে অভিযান আৰক্ষীৰে অভিযান কালত আজি পুৱাৰ ভাগত বাবু শইকীয়া নামৰ এজন যুৱক যে এই সমগ্ৰ কাণ্ডটোৰ সৈতে জড়িত হৈ আছে সেয়া তথ্য বা সেই ক্লু আৰক্ষীৰ হাতত পৰিছিল তাৰ উপৰি বাবু শইকীয়াৰ লগত যে আন কোনো যুৱক বা আন কোনো লোকো যে আছে সেই তথ্যও আৰক্ষীৰ হাতত পৰিছিল সেই অনুপাতে আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিল আৰক্ষীয়ে সোধা পোছা কৰিছিল সেই বাইকখনৰ গৰাকী বাবু শইকীয়াৰ ভিনীহিয়েকক তাৰপিছতে উৰহি গছৰ উৰ ওলাই ইতিমধ্যে কৈছোৱে যে বাবু শইকীয়াই যেতিয়াই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বুলি গম পাইছিল জানিছিল আৰু তেতিয়াই দুয়োখন বাইক পেলাই থৈ গৈছিল অন্য এটা ঠাইত অগৰাতলিত লুকাই আছিল বাবু শইকীয়া অগৰাতলিত এঘৰ আত্মীয়ৰ ঘৰত লুকাই আছিল ওচৰ চুবুৰীয়া ঘৰত লুকাই আছিলে আৰক্ষীয়ে সন্ধান লাভ কৰি আৰক্ষীয়ে খবৰ লাভ কৰি আৰক্ষীয়ে তাত বাবু শইকীয়াক আটক কৰে তেতিয়ালৈকে সকলো ঠিকে আছিল বাবু শইকীয়াক লৈ যেতিয়া বাবু শইকীয়াই ব্যৱহাৰ কৰা মাৰণাস্ত্ৰ উদ্ধাৰৰ সময়ছোৱাত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিবলৈ গ'ল তেতিয়া বাবু শইকীয়াই আৰক্ষীৰ কবলৰ পৰা পলায়নৰ চেষ্টা কৰে আৰু সেই সময়ছোৱাতে বাবু শইকীয়াই আনকি এগৰাকী কনিষ্টবলক প্ৰহাৰ কৰে যাৰ ফলত আঘাতপ্ৰাপ্ত হয় কনিষ্টবলগৰাকী আৰু তেতিয়াই পলায়ন কৰিবলৈ লোৱা বাবু শইকীয়াক উপায়ন্ত হৈ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিবলৈ বাধ্য হয় পুলিচে গম পাইছে হে কি কৈছে মনুকো ওলাই হোৱা নাই আমি আৰু ধৰিম আৰু এজনমান ধৰিবলগীয়া আছে নাই নাই গোটেইটো পৰৱৰ্তী পৰ্যায়ত কম গতিকে নাই পলাই আছিলে অঁ ধৰিছোঁ কম পিছত কম আপোনালোকক অঁ কৈছে তদন্ত অব্যাহত আছে পিছত কম আপোনালোকক আপুনি বাবুক লৈ লগত লৈ গৈছিলে হয় ক'ত লৈ গৈছিলে হাতীয়া দেখাবলৈ জেগা নাপালোগৈ না হাতীয়াটো উদ্ধাৰ কাৰণ জেগা নাপালোগৈ আমি হয় ইয়াত মাৰিলে আৰু পলালে বৰ্তমান বাবু শইকীয়া আৰু সেই আৰক্ষী কনিষ্টবলগৰাকী দুয়োগৰাকীকে চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে তেওঁলোকক চিকিৎসাধীন অৱস্থাত ৰখা হৈছে আৰু প্ৰশ্ন উত্থাপন হৈছে যে বোকাখাটত সংঘটিত এই দিন ডকাইতি ঘটনাৰ সৈতে কেৱল বাবু শইকীয়াই নে আন কোনো লোকো জড়িত হৈ আছে ৰাজ্যত আকৌ এনকাউণ্টাৰ এবাৰ এনকাউণ্টাৰ বোকাখাটত এই ঘটনাটো এনেধৰণৰ যে বোকাখাটত কালিৰ দিনটোত এটা ঘটনা সংঘটিত হৈছিল ডকাইতি কাণ্ড সংঘটিত হৈছিল দিন ডকাইতি বুলি যাক কোৱা হৈছিলে এগৰাকী শিক্ষকে ঘৰলৈ আহি থকা সময়তে তেওঁক গুলিওৱা হৈছিল তেওঁ ভৰিত আঘাতপ্ৰাপ্ত হৈছিল পৰৱৰ্তী সময়ত তেওঁক জে এম চি এইচত প্ৰেৰণ কৰা হয় আৰু তেওঁৰ বাইকখন লৈ উদ্ধাৰ হৈছিল দুই দুৰ্বৃত্ত তাৰপিছতে আৰক্ষীয়ে চলালে অভিযান আৰক্ষীৰে অভিযান কালত আজি পুৱাৰ ভাগত বাবু শইকীয়া নামৰ এজন যুৱক যে এই সমগ্ৰ কাণ্ডটোৰ সৈতে জড়িত হৈ আছে সেয়া তথ্য বা সেই ক্লু আৰক্ষীৰ হাতত পৰিছিল তাৰ উপৰি বাবু শইকীয়াৰ লগত যে আন কোনো যুৱক বা আন কোনো লোকো যে আছে সেই তথ্যও আৰক্ষীৰ হাতত পৰিছিল সেই অনুপাতে আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছিল আৰক্ষীয়ে সোধা পোছা কৰিছিল সেই বাইকখনৰ গৰাকী বাবু শইকীয়াৰ ভিনীহিয়েকক তাৰপিছতে উৰহি গছৰ উৰ ওলাই ইতিমধ্যে কৈছোৱে যে বাবু শইকীয়াই যেতিয়াই আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বুলি গম পাইছিল জানিছিল আৰু তেতিয়াই দুয়োখন বাইক পেলাই থৈ গৈছিল অন্য এটা ঠাইত অগৰাতলিত লুকাই আছিল বাবু শইকীয়া অগৰাতলিত এঘৰ আত্মীয়ৰ ঘৰত লুকাই আছিল ওচৰ চুবুৰীয়া ঘৰত লুকাই আছিলে আৰক্ষীয়ে সন্ধান লাভ কৰি আৰক্ষীয়ে খবৰ লাভ কৰি আৰক্ষীয়ে তাত বাবু শইকীয়াক আটক কৰে তেতিয়ালৈকে সকলো ঠিকে আছিল বাবু শইকীয়াক লৈ যেতিয়া বাবু শইকীয়াই ব্যৱহাৰ কৰা মাৰণাস্ত্ৰ উদ্ধাৰৰ সময়ছোৱাত আৰক্ষীয়ে অভিযান আৰম্ভ কৰিবলৈ গ'ল তেতিয়া বাবু শইকীয়াই আৰক্ষীৰ কবলৰ পৰা পলায়নৰ চেষ্টা কৰে আৰু সেই সময়ছোৱাতে বাবু শইকীয়াই আনকি এগৰাকী কনিষ্টবলক প্ৰহাৰ কৰে যাৰ ফলত আঘাতপ্ৰাপ্ত হয় কনিষ্টবলগৰাকী আৰু তেতিয়াই পলায়ন কৰিবলৈ লোৱা বাবু শইকীয়াক উপায়ন্ত হৈ আৰক্ষীয়ে এনকাউণ্টাৰ কৰিবলৈ বাধ্য হয় পুলিচে গম পাইছে হে কি কৈছে মনুকো ওলাই হোৱা নাই আমি আৰু ধৰিম আৰু এজনমান ধৰিবলগীয়া আছে নাই নাই গোটেইটো পৰৱৰ্তী পৰ্যায়ত কম গতিকে নাই পলাই আছিলে অঁ ধৰিছোঁ কম পিছত কম
পিছত কম আপোনালোক আক্রমণ কৰিছিল কৈছে তদন্ত অব্যাহত আছে পিছত কম আপোনালোক আপুনি বাবুক লৈ ৰকত লৈ গৈছিল নেকি হয় কি কত লৈ গৈছিল হাতিয়া দেখাবলৈ জায়গা নাপালোগৈ হাতিয়া উদ্ধাৰ কাৰণ জায়গা নাপালোগৈ আমি নাকত মাৰিছে ন হয় ইয়াত মাৰিলে আৰু পলালে আৰু বৰ্তমান বাবু শইকীয়া আৰু সেই আৰক্ষী কনিষ্টেবলগৰাকী দুয়োগৰাকীকে চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে তেওঁলোকক চিকিৎসালীন অৱস্থাত ৰখা হৈছে আৰু প্ৰশ্ন উত্থাপন হৈছে যে বোকাখাটত সংঘটিত এই দিন ডকাইতি ঘটনাৰ সৈতে কেৱল বাবু শইকীয়াইনে নে আন কোনো লোকো জড়িত হৈ আছে